নমস্কাৰ বন্ধুসকল মৌসুম কলিতা আৰু ফিটনেছ সম্বন্ধে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি যেটো টপিকটো লৈছো সেইটো টপিকটো হ'ল ওয়েট গেইনৰ ওপৰত মোক বহুতে কমেন্টত কমেন্ট কৰি আছে যে মোৰ বডি ওয়েট ইমান খিনি আছে তো মই ওয়েট কেনেকৈ গেইন কৰিম তো আটাইখিনি বস্তু লৈ তেওঁলোকৰ প্ৰবলেমখিনি সলভ হৈ যাওক বুলি মই স্পেচিয়েলি ভিডিঅ'টো বনাইছো কেনেকৈ কৰি আপুনি ওয়েট গেইন কৰিব নেচাৰেলি বন্ধুসকল বহুত ক্ষেত্ৰত দেখা যায় স্পেশালি যিসকল এক্টমৰ্ফ বা এন্ডমৰ্ফ মানুহবিলাক আছে মানে বডি টাইপ লৈ কৈছো মই তো এক্টমৰ্ফ এন্ডমৰ্ফ মানুহবিলাকৰ ক্ষেত্ৰত ওয়েট গেইন কৰাৰ কাৰণে বেছি মানে অকণমান টান হৈ পৰে তেওঁলোকৰ ক্ষেত্ৰত খালেও মানে ওয়েট গেইন নহয় বা কি খাব তেওঁলোকৰ আটাই বহুতখিনি ডাউটছত থাকে তো সেইখিনি লৈ মই ভিডিঅ'টো বনাইছোঁ যে প্ৰথমতে আমি চাব লাগিব আমি কেলৰি ইনটেক কিমান কৰি আছোঁ মানে আমি যিবিলাকৰ মানুহৰ বডি মেটাবলিজমটো বেছি হাই হয় তো তেওঁলোকৰ বডিত ফেটছ কমকৈ আহে আৰু ফেটছ নহাটো মানে ভালেই কথা তেওঁলোকৰ কাৰণে কিন্তু তেওঁলোকৰ কাৰণে আৰু এটা কথা তেওঁলোকৰ মাছল বিল্ড কৰাৰ ক্ষেত্ৰতো তেওঁলোকৰ প্ৰব্লেম আহি যায় চ' আমি তেওঁলোকে কি কৰিব লাগিব তেওঁলোকে তিনিটা হেভি মিল আৰু তিনিটা মাজে মাজে সৰু সৰু মিল ল'ব লাগিব মানে টোটেল ছটা মিল ল'ব লাগিব আৰু মিলকেইটাত আপুনি কেনেকুৱা ধৰণৰ বস্তু খাব সেইটো বেছি ইম্পৰ্টেণ্ট তো মিলকেইটাত আপুনি যেনে আমাৰ মাছল বিল্ডিঙৰ কাৰণে প্ৰটিনটো এচেঞ্চিয়েল হয় কিন্তু আপুনি প্ৰটিনৰ লগত আপুনি যদি ৱেইট গেইন কৰিব বিচাৰে তেনেহ'লে ভাল পৰিমাণত আপুনি কাৰ্বহাইড্ৰেটো খাব লাগিব কিন্তু কাৰ্বহাইড্ৰেট বস্তুবিলাক এনেকুৱা হ'ব লাগিব আপুনি কম্বিনেশ্যন ফুড খাব লাগিব মানে আপোনাৰ ফাষ্ট ডাইজেষ্ট হোৱা কাৰ্বহাইড্ৰেট থাকিবলৈও শ্ল' ডাইজেষ্ট হোৱা কাৰ্বহাইড্ৰেট থাকিবলৈও মানে এনেকুৱা ধৰণৰ কাৰ্বহাইড্ৰেট বস্তু খাব লাগিব যিবিলাক গ্লাইচেমিক ইনডেক্সটো হাই মানে বডিত সোনকালে ডাইজেষ্ট হয় এনাৰ্জিত কনভাৰ্ট হৈ যায় আৰু কিছুমান এনেকুৱা বস্তু খাব লাগিব যিবিলাক আপোনাৰ শ্ল'লি শ্ল'লি আমাৰ দিনটোৰ কাৰণে এনাৰ্জি দি থাকে তো তেনেকুৱা বস্তুবিলাকৰ কম্বিনেশ্যন কৰিব খাব লাগিব যেনেকুৱা আপুনি ধৰক ব্ৰেকফাষ্টত যদি আপুনি অ'টছ খায় তে অ'টছ আপোনাৰ হ'ল শ্ল' ডাইজেষ্ট হোৱা শ্ল' ডাইজেষ্ট হ'ব তাৰ গ্লাইচেমিক ইনডেক্সটো ল' আৰু বডিত লাহে লাহে এনাৰ্জি দিব কিন্তু যদি আপোনাৰ বডি ৱেইট কম আপুনি আণ্ডাৰ ৱেইটৰ হয় তেনেহ'লে আপোনাক অ'টছ যদি আপুনি মৰ্ণিং খায় তাৰ লগত আপুনি ফাষ্ট ডাইজেষ্ট হোৱা কাৰ্বহাইড্ৰেট বস্তু এড কৰিব লাগিব যেনেকুৱা আপুনি যদি ৰাতিপুৱা অ'টছ খায় তাৰ লগত বানানা বা তেনেকুৱা ধৰণৰ হাই কেলৰি কমন ফুড ফ্ৰুটছ তেনেকুৱা আপুনি এড কৰিব লাগিব যাতে আপোনাৰ শ্ল' ডাইজেষ্ট হোৱা আৰু ফাষ্ট ডাইজেষ্ট হোৱা দুটাৰে কম্বিনেশ্যন হৈ গৈ পাৰে চ' ঠিক তেনেকুৱা কৰি লাঞ্চত কাৰ্বহাইড্ৰেটৰ ক্ষেত্ৰত আপুনি যদি আপুনি হোৱাইট ৰাইচ লৈ আছে আৰু তাৰ লগত আপুনি ব্ৰাউন আটাৰ যিটো আমাৰ চাকি আটা বুলি কয় তাৰ আপুনি ৰুটি দুখনো ল'ব মানে ৰাইচ আৰু ৰুটি আপুনি কম্বাইন ফুড কৰি খাব ঠিক তেনেকুৱা কৰি ৰাতিৰ ক্ষেত্ৰত আমাৰ বেছি কেলৰি ইনটেক কৰাৰ দৰকাৰ নাই আৰু আমি ডিনাৰটো অলপ সোনকালে কৰিব লাগিব আৰু আমি ধৰক 8টা-9টামান বজাত আপুনি টোপনি যোৱাৰ আপোনাৰ 3-4 ঘণ্টামান আগত ডিনাৰটো হৈ গ'লে বেছি ভাল আৰু টোপনিটো আপুনি সোনকালে যাব লাগিব আৰু তেনেকুৱা কৰি আপুনি ডিনাৰ যিটো আছে তাতো অকণমান কম পৰিমাণৰ কাৰ্বহাইড্ৰেট বস্তু এড কৰিব আৰু তাতো ছেম আপুনি ফাষ্ট ডাইজেষ্ট হোৱা আৰু শ্ল' ডাইজেষ্ট হোৱা কাৰ্বহাইড্ৰেট বস্তু এড কৰিব কিন্তু ৰাতিৰ ক্ষেত্ৰত আপুনি যদি হোৱাইট ৰাইচ এড কৰে তেনেহ'লে খুব কম পৰিমাণৰ এড কৰিব আৰু আপুনি যদি ৰুটি খায় তেনে বা অ'টছ খায় তেনেহ'লে সেইটো পৰিমাণটো অকণ বঢ়াই দিব কাৰণ ৰাতি আমাৰ শ্ল' ডাইজেষ্ট হোৱা কাৰ্বহাইড্ৰেটৰ বেছি ইম্পৰ্টেণ্ট থাকিব পাৰিব ঠিক তেনেকুৱা কৰি কাৰ্বহাইড্ৰেটৰ ক্ষেত্ৰত আপুনি যদি ভাবি পোৱা নাই যে মোৰ জোখটো কি হ'ব মই কিমানখিনি খাব লাগে তো সেইটোৰ কাৰণে আপুনি এটা কাম কৰিব পাৰে আপুনি প্ৰথমতে আপোনাৰ ভেচেল মেটাবলিক ৰেট যিটো আছে মানে 24 আৱাৰ্ছত উইদাউট ডুইং ফিজিকেল এক্টিভিটি আপোনাৰ বডিটো কিমান কেলৰি লাগে সেইটো আপুনি জানি ল'ব লাগিব আৰু সেইটোৰ কাৰণে এটা ফৰ্মুলা আছে আপোনাৰ ৱেইট হাইট এজ লৈ আপোনাৰ এটা ফৰ্মুলা আছে মই ফৰ্মুলাটো তলত লিখি দিম বাৰু তো সেইটো হিচাপত আপুনি আপোনাৰ BMRটো প্ৰথমতে জানি ল'ব লাগিব আৰু BMRটো জনাৰ লগে লগে সেইটো আপোনাৰ যিহেতু কোনো এক্টিভিটি নকৰাকৈ 24 আৱাৰ্ছত আপোনাৰ সিমানখিনি কেলৰি লাগে ফৰ এক্সাম্পল আপোনাৰ উইদাউট ডুইং ফিজিকেল এক্টিভিটি 1500 কেলৰি লাগে বডিটো তো তেনেকৈ হ'লে আপোনাৰ ধৰক এক্সাৰচাইজ কৰে আপুনি তো এক্সাৰচাইজৰ কাৰণে আপুনি ধৰক 300 বা 400 কেলৰি বাৰ্ণ কৰে তো আপুনি BMR+400 কেলৰি ৰাখক আৰু তাৰপিছত আপুনি ধৰক এক্টিভ লাইফ শ্বিডিউল হয় আপুনি বহুত খোজ কাঢ়ে বা আপোনাৰ এক্টিভ থাকে বেছি তো তেনেহ'লে 500 মান আৰু এক্সট্ৰাকৈ এড কৰি দিওঁ মানে আপোনাৰ BMRৰ ওপৰত আপুনি 800ৰ পৰা 1000 কেলৰিমান আপুনি ছাৰপ্লাছত খাওক মানে কেলৰি ছাৰপ্লাছ কৰিব লাগিব তো তেনেকুৱা কৰি আপুনি যিমান BMRৰ পৰা 800 বা 1000 কেলৰিমান এক্সট্ৰাকৈ খাব আৰু আপুনি যিবিলাক কেলৰি ফুড খায় সেইবিলাকত আপুনি লক্ষ্য ৰাখিব যে আপুনি ৰিফাইণ্ড ফুডবিলাক যাতে নাখায়
বা প্রসেস সুগার তেনুকা লয় আপনি ক্যালোরি ইনটেকটো নকৰিব আপোনাৰ যে পিজ্জা মোমো খাই মই ক্যালোরি ইনটেকটো মিলাইছো তেনুকা ধৰণৰ বস্তু নহয় তে তেনুকা হলে কি হ'ব আপোনাৰ বডি মাসলস সবকে বেছি ফ্যাটছ আই বেছি গেট কৰিব তো ফ্যাটছত ওয়েট বঢ়াইটো একো লাভ নাই সো আপুনি ক্লিন আপুনি কার্বোহাইড্রেট বস্তুবিলা খোৱা চেষ্টা কৰিব হোৱাইট রাইস হৈ গল ৰুটি হৈ গল ওটস হৈ গল তো তেনুকা বস্তুবিলা কৰে আপুনি মিলোৱা চেষ্টা কৰিব আৰু যিমান কার্বোহাইড্রেট বস্তু থাকে আমি এনার্জি সোর্স হিসাবত লওঁ আমি ক্যালোরি হিসাবত লওঁ সেইখিনি আমাৰ আমাৰ ক্লিন হ'ব লাগিব সেইটো আপুনি বেছি গুৰুত্ব দিয়া দরকার আপুনি অকল যিটি বস্তু খায় আপুনি ক্যালোরি ইনটেক টু ক্যালোরি সারপ্লাসত গুছি গৈছে তেনুকা কৰিলে কৰিলে আপোনাৰ বডি শেপ টু যেটো হয় আপোনাৰ ইমান ধুনীয়া নহব সো হেকিনি আপুনি গুৰুত্ব ৰাখিব ক্যালোরি ইনটেকৰ ক্ষেত্ৰত আৰু ক্যালোরি ইনটেকৰ লগে লগে আমাৰ বেছি ইম্পৰটেন্ট হৈ যায় আপোনাৰ প্ৰটিন ইনটেকটো তো প্ৰটিন ইনটেকৰ ক্ষেত্ৰত কি কৰিব আপুনি 2 ঘণ্টা বা 3 ঘণ্টাৰ মুৰে মুৰে অকণমান প্ৰটিন জাতীয় বস্তু খাই থাকিব যাতে আমাৰ বডিৰ এমিনো এসিডছ লেভেলটো মেইনটেইন হৈ থাকে আৰু আমাৰ বডিৰ যিটো আমি এক্সেছ কৰাৰ ফলত আমি যিবিলাক মাসল ড্যামেজ কৰিছো সেই ৰিপেয়াৰ প্ৰচেছটো আমাৰ নাইট্ৰিক অক্সাইড লেভেলটো মেইনটেইন হৈ থাকিব আৰু তাৰ ফলত আমাৰ ৰিপেয়াৰ প্ৰচেছটো চলি থাকিব সেইকাৰণে আপোনাৰ 2 ঘণ্টা বা 3 ঘণ্টাৰ পিছে পিছে অকণমান প্ৰটিন বস্তু দৰকাৰ আৰু আপোনাৰ প্ৰটিন বস্তু ইনটেকৰ ক্ষেত্ৰত আপোনাৰ পাৰ কেজি বডি ওয়েটৰ ধৰক 1.5 গ্ৰাম বা 2 গ্ৰাম আপুনি ম্যাক্সিমাম রাখিব পারে বহুত বেশি প্রোটিন ইনটেক কইদার দরকার নহয় যে বহুত বেশি প্রোটিন ইনটেক কইলে বহুত বেশি মাসল বিল হয়ে যাবে তেনকা নহয় আমার সাইন্টিফিক্যালি আমার বডিতে এটা প্রোটিন অ্যাবজর্পশনের ক্যাপাসিটি থাকে তো সেইটো লেভেলতে আপনি প্রোটিন আবার সিনথেসাইজ হবো বলি আৰু প্ৰটিনৰ ক্ষেত্ৰত কি কৰিব আপুনি ভেৰিয়াস সোর্সৰ পৰা প্ৰটিন লোৱা চেষ্টা কৰিব যেনে আপুনি ধৰক ৰিকোয়ারমেন্ট প্ৰটিন আপোনাৰ ধৰক 70 গ্ৰাম আছে এনেকুৱা নহয় যে আপুনি পনীৰ পৰাই খাই ল'ব গোটেইখিনি তেনেকুৱা নহয় আৰু ভেৰিয়াস সোর্সৰ পৰা পনীৰ পৰা আপুনি এলবুমিন প্ৰটিন পাই গ'ল আপুনি গাখীৰৰ পৰা পাব প্ৰটিন আপুনি ৱে প্ৰটিন ইউজ কৰিব পাৰে তো আপুনি কেচিন প্ৰটিন ইউজ কৰিব পাৰে আৰু আপুনি সাপ্লিমেন্টছ যদি যাব বিচাৰে নাই তেনেহলে মাছ মাংস কণী তো এইবিলাকত আপুনি বস্তুখিনি আটাইখিনি মিলাই ল'ব পাৰে আৰু তাৰ উপৰি আমি ভেজিটেবলছতো বহুত ভাল প্ৰটিন পাওঁ যিসকল স্পেচিয়েলি ভেজিটেৰিয়ান তো তেওঁলোকৰ ক্ষেত্ৰত প্ৰটিন চোৰ্চটো অলপ বিচাৰি পোৱা টান হৈ যায় কিন্তু তেওঁলোকে ব্ৰকলি হওক পনীৰ হওক তো এইবিলাকৰ পৰা তেওঁলোকে প্ৰটিন ৰিকুৱাৰমেণ্টটো মিলাব চেষ্টা কৰিব লাগিব তো তেনেকুৱা কৰি আপুনি বেলেঞ্চত যদি কেলৰি ইনটেক কৰে আৰু বেলেঞ্চত যদি প্ৰটিন ইনটেক কৰে তেওঁ বডি গঠনটো খুব ভাল হ'ব আৰু তাৰ লগে লগে ইম্পৰ্টেণ্ট বস্তু এটা হ'ল আমাৰ ফেটছ হেল্ডি ফেটছ তো হেলদি ফেটসটো বডি মাসল বিল্ডিংৰ কাৰণে বহুত ইম্পৰ্টেণ্ট মাসল সেলস এটা বিল্ড কৰাত 5% ৰোল হেলদি ফেটসে প্লে কৰে যেনেকুৱা কৰি আপোনাৰ এটা সেলসত 70% ৱাটাৰ থাকে 20% প্ৰটিন আমাক লাগে মাসল সেলসটো বনিব কাৰণে তো তেনেকুৱা কৰি 5% আমাক হেলদি ফেটস লাগে তো হেলদি ফেটসৰ কাৰণে আপোনাৰ পনীৰ ইয়কটো যিটো পনীৰ কুহুমটো সেইটো বহুত ভাল পনীৰ ইয়কটো এইচ ডি এল হাই লিপোপ্ৰটিন তাত থাকিব কিন্তু আপুনি হেলদি ফেটসে ল'ব মানে যিবিলাক এল ডি এল মানে আপোনাৰ ধৰক রিফাইন অয়েল এইবিলাক আপুনি লোৱাটো ইমান ভাল নহয় আৰু পৰাপক্ষত আপোনালোকে যিবিলাক হেলদি ফেটছৰ কাৰণে যেতিয়া খানাটো বনাব মিলটো প্ৰিপেয়াৰ কৰিব তেতিয়া কোকোনাট অয়েল অলিভ অয়েল এইবিলাক ইউজ কৰিলে আপোনালোকৰ হেলদি ফেটছৰ অকণমান ৰিকুৱাৰমেণ্ট ফুলফিল হৈ যাব আৰু তাৰোপৰি ড্ৰাই ফ্ৰুটছ আপুনি ইউজ কৰিব পাৰে ড্ৰাই ফ্ৰুটছ আপুনি খালে কি হ'ব আপোনাৰ পিনাট খাব পাৰে কেঁচা বাদামটো খাব পাৰে আপুনি আলমণ্ড খাব পাৰে ৱালনাটছ খাব পাৰে তো তেনেকুৱাবিলাক খালে আপোনালোকৰ হেলদি ফেটছ যিটো ৰিকুৱাৰমেণ্ট সেইটো আপোনাৰ যথেষ্টখিনি ফুল হৈ যাব কাৰণ আমাক বহুত বেছি নালাগেতো আমাক 5%হে লাগে সো আমি তেনেকুৱা কৰি যদি আমি লওঁ তেনেহ'লে আমাৰ হেলদি ফেটছৰ ৰিকুৱাৰমেণ্টটো কমপ্লিট হৈ যাব আৰু তাৰ লগে লগে আমাৰ ইম্পৰ্টেণ্ট হ'ল মাইক্ৰনিউট্ৰিচন মানে ভিটামিন মিনাৰেলছ যিসকলৰ বয়স 25তকৈ কম মেল স্পেচিয়েলি মেল তেওঁলোকৰ ক্ষেত্ৰত ভিটামিন ডেফিচিয়েন্সি সচৰাচৰ দেখা নাযায় কাৰণ সেইটো বয়সত টেষ্টোষ্টেৰনটো বেছি হাই হৈ থাকে ফিমেলৰ ক্ষেত্ৰত কেতিয়াবা কেতিয়াবা ভিটামিন ডেফিচিয়েন্সি দেখা যায় কিন্তু মেলৰ ক্ষেত্ৰত বহুত কম আমাৰ ভিটামিন ডেফিচিয়েন্সি দেখা পোৱাটো তো মেলসকলৰ কাৰণে ভিটামিনছক লৈ ইমান বেছি টেনশ্যন ল'ব লগা নহয় কিন্তু আমি ভিটামিনছ বস্তুবিলাক খালে আমাৰ আমাৰ যিটো প্ৰটিন সিনথেসাইজ তাৰ কাৰণে ভাল আমাৰ হৰমনৰ বেলেন্সৰ কাৰণে ভাল সো আপুনি ভিটামিনছৰ কাৰণে আপুনি ফ্ৰুটছ আপুনি এড কৰিব আৰু আমাৰ ছিজনেল ফ্ৰুটছ যিবিলাক আছে পৰাপক্ষত সকলোৰে অলপ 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 খাব চেষ্টা কৰিব আপুনি এবাতিমান যদি আপুনি ফ্ৰুটছ খায় তেনেহ'লে কোনো ভিটামিন টেবলেট বা তেনেকুৱা এড কৰাৰ দৰকাৰ নাই আপুনি মিলৰ লগত বা গধূলি সময়ত বা আপুনি ৰাতিপুৱাৰ সময়ত তেনেকুৱা কৰি খাব পাৰে কিন্তু ঠাণ্ডা দিনৰ ক্ষেত্ৰত ফ্ৰুটছটো দিনৰ ভাগত খোৱাই ভাল
ৰাতি ফ্ৰুটছটো ঠাণ্ডা দিনত বেছি খোৱাটো ভাল নহয় ডাইজেশ্যন অকণমান প্ৰব্লেম হ'ব পাৰে সো আৰ্লি মৰ্নিং টাইমত ফ্ৰুটছটো বেছি ভাল তো আৰ্লি মৰ্নিং টাইমত আপুনি ব্ৰেকফাষ্টত ফ্ৰুটছ এড কৰিব পাৰে আৰু মিক্স ফ্ৰুটছ খাব সকলো ফ্ৰুটছে বেলেগ বেলেগ ভিটামিনছ কেৰি কৰে যেনে আপোনাৰ আপেল খালে ভিটামিন এ আপোনাৰ কমলা খালে ভিটামিন সি তেনেকুৱা কৰি ভেৰিয়াছ চৰ্চৰ পৰা আপুনি ভিটামিনছ ল'ব লাগিব যিদৰে আমি প্ৰটিনটো ভেৰিয়াছ চৰ্চৰ পৰা লওঁ সো তেনেকুৱা কৰি আমাৰ যেতিয়া মিলটো যেতিয়া ভালকৈ প্ৰিপেয়াৰ হ'ব আমি যেতিয়া মিলখিনি কমপ্লিট আমি হিচাপত আমি পাম আৰু তেনেকুৱা কৰি আপুনি ছটা মিল খাব তিনিটা হেভি মিল ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ আৰু মাজে মাজে এটা এটা সৰু সৰু মিল য'ত প্ৰটিন বস্তু থাকিব লাগিব আৰু সদায় মেক চিয়'ৰ কৰিব আপোনাৰ যেতিয়া আপুনি ৱেইট গেইনত থাকে তেতিয়া আপোনাৰ কেলৰি ইনটেকটোৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব আৰু কেলৰি বেছিভাগ কাৰ্বহাইড্ৰেট বস্তুতে থাকে সো আমি কাৰ্বহাইড্ৰেট বস্তুত প্ৰিফাৰেঞ্চটো বেছি দিব লাগিব আৰু বডিটো মনিটৰ হৈ থাকিব যে আপুনি যেতিয়া ৱেইট গেইন প্ৰচেছত থাকে তেতিয়া বডিটো চাই থাকিব ফেট পাৰ্চেণ্টেজ কিমান বাঢ়ি গৈ আছে এনেকুৱা নহয় আপুনি খাই আছে তো আপোনাৰ ফেটছত বাঢ়ি গৈ আছে নেকি তো মনিটৰ কৰাটো খুবেই ইম্পৰ্টেণ্ট আপুনি বডিটো মনিটৰ কৰি থাকিব আপোনাৰ যিটো মাছল বিল্ডিং গ'ল আপোনাৰ যিটো ৱেইট গেইনৰ মানে ৱেইট গেইনটো অকল ফেটছতটো গেইন কৰিব বিচাৰে মাছলছত গেইন কৰিব বিচাৰে তো গ'লটো আপুনি ঠিকে ঠিকে গৈ আছে নে তো মনিটৰিংটো খুবেই ইম্পৰ্টেণ্ট আৰু মনিটৰিংটো সদায় ৰাখিব আৰু তাৰ লগে লগে আপোনাৰ ফুডৰ যিটো কেলকুলেশ্যন তো ফুডৰ কেলকুলেশ্যন অকণমান কষ্ট হ'ব আপোনাৰ আপোনাৰ ৰাইচত কিমান আপোনাৰ কেলৰি পাব তো আটাইখিনি বস্তু কেলকুলেট কৰি আপুনি ওলাই ল'ব পাৰিব গুগলত আপুনি টাইপ কৰিলে আপুনি পাই যাব তো সেইটো হিচাপত আপুনি কৰিব পাৰে আপুনি যদি বেছি ছিৰিয়াছলি ভাবিছে তেনেহ'লে আপুনি এখন মেজাৰমেণ্ট এটা কৰাৰ কাৰণে আপুনি তেনেকুৱা এখন অৰ্ডাৰ কৰি ল'ব পাৰে য'ত আপুনি ৱেইটটো মেজাৰমেণ্ট কৰিও খাব পাৰে বা আপুনি আন্দাজতো মিলাই খাব পাৰে তো তেনেকুৱা কৰি আপুনি যদি বেছি ছিৰিয়াছলি ল'ব বিচাৰে আপোনাৰ প্ৰফেচনেল এথলিটসকলেতো সকলোবিলাক বস্তু আমি যিবিলাক খাওঁ সকলোবিলাক মেজাৰ কৰি খাওঁ যাতে আমাৰ এক্সট্ৰা কেলৰি ইনটেকো নহওক আৰু আমাৰ যিটো হেল্থ বা পইচা ৱেষ্টো নহওক তো তেনেকুৱা কৰি মেজাৰমেণ্ট খোৱাটো বেছি ভাল প্ৰফেচনেলসকলেতো মেজাৰমেণ্ট কৰিয়ে খায় আৰু আপুনি যদি প্ৰফেচনেল নিচিনা বডি এটা বিচাৰিছে আপুনি বিচাৰিছে মোৰ বডিটো এজন মানে কমপ্লিট ফিট চেলিব্ৰিটি নিচিনা হওক বা এজন প্ৰফেচনেল এথলিটৰ নিচিনা হওক তেনেহ'লে আপোনাৰ লাইফষ্টাইলটো তেওঁৰ নিচিনা কৰিব লাগিব কাৰণ আপোনাৰ লাইফষ্টাইলটো আপোনাৰ ফুড হেবিটটোৱে আপোনাৰ তাত ৰিফ্লেক্ট হয় আপুনি এতিয়া যেনেকুৱা হৈ আছে আপোনাৰ সেইটো হ'ল আপোনাৰ প্ৰেজেণ্ট যিটো আপোনাৰ ফুড হেবিট হওক বা প্ৰেজেণ্ট লাইফষ্টাইল হওক সেইটো আপোনাৰ তাত ৰিফ্লেক্ট কৰি আছে সো আপুনি যেনেকুৱা কৰি চেঞ্জ কৰিব আপুনি ফুডৰ মেজাৰমেণ্ট চেঞ্জ কৰিব তেনেকুৱা কৰি আপোনাৰ বডি মেজাৰমেণ্টটো চেঞ্জ হ'ব তো আশা কৰোঁ বন্ধুসকল আপোনালোকে অকণমান টিপছ পালে এইটো ভিডিঅ'ৰ পৰা আপোনাৰ লাভান্বিত হ'ব আৰু এক্টমৰ্ক এণ্ডমৰ্ক মেজমৰ্কক লৈ মই আগতে এটা ভিডিঅ' বনাইছোঁ আপোনালোকে অকণমান স্ক্ৰল কৰি চালে তললৈকে পাই যাব তো সেইটোৰ পৰাও বহুতখিনি কথা জানিব পাৰিব মই ৱেইট গেইনক লৈ এতিয়ালৈকে বহুতকেইটা ভিডিঅ' বনালোঁ আপোনালোকে সেইকেইটা যদি চোৱা নাই তো ইয়াত নোপোৱা কিছুমান কথা তাত পাব আৰু তাতো সেইবিলাক ভিডিঅ'টো আপোনালোকে চাই অকণমান টিপছ পাই যাব তো ঠিক আছে বন্ধুসকল আজিলৈকে ইমানতে শেষ কৰিছোঁ ভিডিঅ'টি আশা কৰোঁ আপোনালোকে সকলোৱে কুশল মংগলে থাকক নমস্কাৰ।